মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত শ্ৰেণীৰ দ্বিতীয় অসমীয়াৰ পাঠ নং দহ আব্দুলহাটৰ নতুন টেক্টৰ পাঠটো আমি আলোচনা কৰিম আচ্ছা আব্দুল আব্দুল হট এজন ছাত্ৰ ধৰি লোৱা আব্দুল এজন তৃতীয় শ্ৰেণীত পঢ়োৱা এজন ল'ৰা বা ছাত্ৰ গতিকে আব্দুলহঁতৰ নতুন টেক্টৰ পাঠটো আমি পঢ়োৱা হাচোন আব্দুলহঁতৰ দেউতাক এজন ভাল খেতিয়ক আব্দুলৰ দেউতাক ঠিক আছিল এজন খেতিয়ক আছিল যিয়ে খেতি কৰে তেওঁক খেতিয়ক বুলি কোৱা হয় আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে আৰু আব্দুল্লৰ দেউতাকে এজন আদৰ্শৱান খেতিয়ক হিচাপে চৰকাৰী বঁটাও পাইছে মানে চৰকাৰৰ পৰা পুৰস্কাৰো পাইছে কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে যিহেতু আব্দুলৰ দেউতাকে খেতি কৰে গতিকে খেতি কৰোতে ট্ৰেক্টৰৰ প্ৰয়োজন সেইবাবে আব্দুল্লাৰ দেউতাকে যোৱাকালি এখন ট্ৰেক্টৰ কিনি আনিছে লগৰীয়াবোৰক কলে আৰু আনন্দতে আব্দুল্লে কি কৰিলে তাৰ লগত পঢ়া লৰা ছোৱালীবিলাকক কথাটো আব্দুল্লাই কলে বা লগৰীয়াবোৰক কথাটো আব্দুল্লে আনন্দতে কলে যে আমাৰ ঘৰত এখন নতুন ট্ৰেক্টৰ আনিছে পিছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি যিহেতু আগদিনাখন কি কৰিছিল আব্দুলে স্কুলৰ লগৰবোবোৰক কৈছিল যে সিহঁতৰ ঘৰত এখন নতুন টেক্টৰ আনিছে গতিকে পিছদিনাখন তাৰে পিছদিনাখন ৰাতিপুৱা আব্দুলৰ বন্ধু উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰত আহিছিল কিয় আহিছিল চাবাচোন তেওঁলোকে আব্দুলহঁতৰ নতুন টেক্টৰখন চাব কিয় আহিছিল তেওঁলোকে আব্দুলহঁতে লোৱা মানে আব্দুল্লৰ দেউতাকে লোৱা নতুন ট্ৰেক্টৰখন চাবলৈ আহিছিল আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতি পথাৰলৈ লৈ গ'ল আৰু তাৰপিছত আব্দুলৰ এজনী ভনীয়েক আছিল ভনীয়েকজনীৰ নাম কি আছিল ফৰিদা আছিল আব্দুল্লৰ ভনীয়েক ফৰিদাই উজ্জ্বল আৰু সংগীতাক খেতি পথাৰলৈ লৈ গ'ল ট্ৰেক্টৰখন দেখুৱাবলৈ তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিলে আৰু তেতিয়া কি কৰিছিল আব্দুলৰ দেউতাকে ট্ৰেক্টৰখনেৰে মানে নতুন ট্ৰেক্টৰখনেৰে মাটি চহাই আছিলে ক'ত চহাই আছিল পথাৰত দেউতাকৰ কাষত আব্দুল ৰং মনেৰে বহি আছিল আৰু দেউতাকৰ কাষতে মানে খেতি পথাৰখনৰ কাষতে আব্দুলে আনন্দ মনেৰে দেউতাকে মাটি চহাই থকা ট্ৰে ট্ৰেক্টৰেৰে মাটি চহাই থকা আব্দুলে আনন্দ মনেৰে চাই আছিল এইখন হ'ল ট্ৰেক্টৰ আৰু এজন হ'ল আব্দুলৰ দেউতা এইকেইজন হ'ল আব্দুল আৰু আব্দুলৰ লগৰীয়াবিলাক তাৰপিছত চোৱা বাহ কি ধুনীয়া ট্ৰেক্টৰ উজ্জ্বলে ক'লে তাৰপিছত যেতিয়া উজ্জ্বল আৰু সংগীতাই ট্ৰেক্টৰখন দেখা পালে তেতিয়া উজ্জ্বলে ক'লে যে বাহ ইমান ধুনীয়া ট্ৰেক্টৰ আমিও তাত গৈ উঠিব পাৰিমনে সংগীতাই সুধিলে তাৰপিছত সংগীতাই সুধিলে যে আমিও ট্ৰেক্টৰখনত উঠিব পাৰিমনে এনেতে এটা ধপ ধপ শব্দ হ'ল ঠিক সেই সময়তে এটা ধপ ধপ শব্দ এটা হ'ল শব্দটো শুনি উজ্জ্বলহঁতে উচাপ খাই কলে কি অ এইটো তাৰপিছত শব্দটো শুনাৰ পিছত উজ্জ্বলহঁতে উজ্জ্বল আৰু সংগীতাহঁতে উচাপ খাই উঠিলে আৰু ক'লে কিহৰ শব্দ এইটো সেইটো পানী তোলা কল ফৰিদাই কলে তাৰপিছত ফৰিদাই কলে ফৰিদা কণ আছিল আব্দুলৰ ভনীয়েক আছিল আব্দুলৰ ভনীয়েকে কলে যে সেই শব্দটো পানী তোলা কলৰ শব্দ নলীৰে হু হুৱাই পানী পৰা দেখি সংগীতা ৰ'ব নোৱাৰিলে সেই পানী তোলা কলটোৰ পৰা কলটোৰ নলৰ পৰা পানী বৈ যোৱা দেখি হু হুৱাই পানী বৈ যোৱা দেখি সংগীতাই ৰ'ব নোৱাৰিলে তাই চলুৱে চলুৱে পানী ধৰি উজ্জ্বলহঁতৰ গালৈ ছটিয়াবলৈ ধৰিলে তাৰপিছত সংগীতাই ই কৰিলে সেই পানী তোলা কলৰ পৰা ওলোৱা পানীবিলাক উজ্জ্বলহঁতৰ গালৈ ছটিয়াবলৈ ধৰিলে উজ্জ্বলৰ কাপোৰ কানি পানীৰে তি যোৱা তাৰ বৰ খং উঠিল তাৰপিছত উজ্জ্বলৰ পানী ছটিওৱাৰ ফলত উজ্জ্বলৰ কাপোৰ কানিবিলাক পানীৰে তিতি গৈছিল আৰু সেইবাবে উজ্জ্বলৰ বহুত খং উঠিছিল সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাতি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে সি কৰিলে উজ্জ্বলে কাষতে এটা মাটিৰ দম আছিল সেই মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাতি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে কাৰ সংগীতাই উজ্জ্বলৰ গাত পানী ছটিয়াইছিল সেইবাবে উজ্জ্বলে কৰিলে কাষতে এটা মাটিৰ দম আছিলে সেই মাটিৰ দমটোৰ পৰা সংগীতাৰ গালৈ মাটি দলিয়াবলৈ ধৰিছিল তাকে দেখি ফৰিদাই মাত লগালে সেইবোৰ পচন সাৰ আৰু এনেদৰে মাটি দলোৱা দেখি কি কৰিলে আব্দুলৰ ভণীয়ে খৰিদাই ক'লে যে সেইবিলাক পচন সাৰ দলিয়াই নষ্ট নকৰিবা খৰিদাই ক'লে যে সেইবিলাক হ'ল পচন সাৰ তোমালোকে দলিয়াই বা তুমি দলিয়াই এইবিলাক নষ্ট নকৰিবা উজ্জ্বলে সুধিলে পচন সাৰ আকৌ কি এতিয়া উজ্জ্বলে খুইদাক সুধিলে যে পচন সাৰনো কি কোৱাচোন ট্ৰেক্টৰখন ৰখাই আব্দুল্লৰ দেউতাক নামি আহিল তাৰপিছত যিহেতু আব্দুল্লাৰ দেউতাকে ট্ৰেক্টৰ চলাই আছিলে ট্ৰেক্টৰখন ৰখালে আৰু আব্দুল্লৰ দেউতাক ট্ৰেক্টৰখনৰ পৰা নামি আহিলে মৰমেৰে উজ্জ্বলৰ গা মূৰত হাত বুলাই তেখেতে ক'বলৈ ধৰিলে তাৰপিছত আব্দুল্লাৰ দেউতাকে অতি মৰে মেৰে উজ্জ্বলৰ গা মূৰত হাত বুলালে আৰু উজ্জ্বলক কলে পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থলে পচন সাৰ হয় দেউতাকে কলে যে পেলনীয়া জাবৰ জোঁথৰবিলাক যদিহে আমি গাঁত খুন্দি বা গাঁত খান্দি পুতি থৈ দিওঁ তেতিয়া পচন সাৰ হয় পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে আৰু এনেদৰে কৰা পচন সাৰ যদি সি আমি খেতিত দিওঁ তেতিয়া খেতি ভাল হয় বা খেতিৰ উৎপাদন বাঢ়ে আব্দুলে ক'লে দেউতা সাৰৰ কথা পিছতো ক'বা আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা তেতিয়া আব্দুলে ক'লে যে দেউতা আব্দুল্লে দেউতাক ক'লে যে দেউতা তুমি পচন সাৰৰ কথা পিছত ক'বা আগতে উজ্জ্বলহঁতক উজ্জ্বল আৰু সংগীতাক তুমি ট্ৰেক্টৰত উঠোৱা এনেদৰে আব্দুলে ক'লে সংগীতাক হাতত ধৰি ফৰিদাই ক'লে ব'লা আমি ট্ৰেক্টৰত উঠোঁ তাৰপিছত কি কৰিলে সংগীতাক হাতত ধৰি ফৰিদাই ক'লে ফৰিদা কণ আছিলে আব্দুলৰ ভনীয়েকে গতিকে আব্দুলৰ ভনীয়েকে ক'লে যে ব'লা আমি ট্ৰেক্টৰত উঠোঁগৈ তাৰপিছত সিহঁতকেইটাই ট্ৰেক্টৰখনত আনন্দ মনেৰে উঠিল তেতিয়া চোৱা পৰীক্ষাত সুধিব পাৰে যে পচন সাৰ কেনেদৰে সৃষ্টি কৰিব পাৰি বা পচন সাৰ দিলে আমাৰ পচন সাৰ খেতিত দিলে আমাৰ কি লাভ হয় গতিকে এইখিনি তোমালোকে মনত ৰাখিবা পেলনীয়া জাবৰ জোঁথৰ গাত খান্দি পুতি থ'লে পচন সাৰ হয় আৰু এনেদৰে কৰা পচন সাৰ আমি যি খেতিতে নিদিওঁ কিয় সেই খেতিৰ উৎপাদন বহুত ভাল হয় আৰু আমি যিমান পাৰোঁ পচন সাৰ খেতিত ব্যৱহাৰ কৰিব লাগে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰিলে মাটিডৰা নষ্ট হৈ যায় ইয়াৰে যিখিনি কুৱেশ্যন আছে কুৱেশ্যন আনচাৰখিনিৰ ভিডিঅ' মই নতুনকৈ ভিডিঅ' এটা বনাই আপলোড কৰিম যদিহে তোমালোকে চাব বিচৰা ডেছক্ৰিপশ্যনত লিংক দিয়াই থাকিব তাত ক্লিক কৰি তোমালোকে চাব পাৰিবা আৰু বিচাৰি নাপালে কমেণ্ট কৰি সুধিবা মই তোমালোকক লিংকটো দি দিম